G20 সন্মিলনত চোৰাংচোৱাগিৰি কৰিবলৈ আহিছিল নেকি চীন? চীনা প্ৰতিনিধিৰ এটা বেগক লৈ চাঞ্চল্য। দিল্লীৰ তাজ হোটেলত 12 ঘণ্টীয়া ৰুদ্ধশ্বাস নাটক। কি আছিল চীনা প্ৰতিনিধিৰ বেগত? নতুন দিল্লীত G20 সন্মিলন সফলতাৰে সম্পন্ন হ'ল। ভিন্ন দেশে ভাৰতক বাহ বাহ দিলে, কিন্তু ইয়াৰ মাজতেই G20 সন্মিলনলৈ ভিন্ন দেশৰ নিৰাপত্তাৰক্ষীৰ দল তথা অভ্যাগতসকলৰ আগমনৰ সময়তেই 7 ছেপ্টেম্বৰ বৃহস্পতিবাৰে নতুন দিল্লীৰ তাজ হোটেলত সৃষ্টি হ'ল এখন 12 ঘণ্টীয়া ৰুদ্ধশ্বাস নাটক। দিল্লীৰ পঞ্চতাৰকা তাজ হোটেল চীনা প্ৰতিনিধিৰ বাবে বুক কৰা হৈছিল। চীনা প্ৰতিনিধিয়ে তাজ হোটেলত প্ৰৱেশ কৰাৰ সময়তেই অস্বাভাৱিক আকাৰৰ এটা বেগে সৃষ্টি কৰিলে চাঞ্চল্যৰ। অস্বাভাৱিক তথা বৃহৎ আকাৰৰ বেগটোৰ ওপৰত চকু পৰে নিৰাপত্তাৰক্ষীৰ। G20লৈ অহা ভিন্ন দেশৰ কূটনৈতিক যাত্ৰীৰ বয়বস্তু পৰীক্ষা নকৰিবলৈ নিৰাপত্তাৰক্ষীক নিৰ্দেশ দিয়া হৈছিল যদিও অস্বাভাৱিক বেগটো দেখি প্ৰশিক্ষিত নিৰাপত্তাৰক্ষীৰ সন্দেহ উপজে। বেগটোত সন্দেহজনক সামগ্ৰী থকাৰ আশংকা কৰি নিৰাপত্তাৰক্ষীয়ে উচ্চ পৰ্যায়ৰ বিষয়াৰ সৈতে আলোচনাৰ অন্তত অস্বাভাৱিক আকাৰৰ সন্দেহজনক বেগটো পৰীক্ষা কৰাৰ সিদ্ধান্ত লয়। কিন্তু চীনা প্ৰতিনিধিগৰাকীয়ে বেগটো পৰীক্ষণৰ বাবে কোনোমতেই ৰাজী নহয়। নিৰাপত্তাৰক্ষীয়ে এই সামগ্ৰী পৰীক্ষণ বাধ্যতামূলক বুলি কৈও কোনোমতে সৈমান কৰাব নোৱাৰিলে চীনা প্ৰতিনিধিগৰাকীক। লক্ষণীয়ভাৱে এইগৰাকী চীন প্ৰতিনিধিয়ে হোটেল কৰ্তৃপক্ষক নিজাববীয়াকৈ সুকীয়া ইণ্টাৰনেট সংযোগ বিচৰাত নিৰাপত্তাৰক্ষীৰ বেগটোক লৈ অধিক সন্দেহ হয়। হোটেল কৰ্তৃপক্ষই অৱশ্যে চীনা প্ৰতিনিধিগৰাকীৰ অনুৰোধ নাকচ কৰে। পৰৱৰ্তী সময়ত হোটেল তাজত আৰক্ষী উপস্থিত হৈ চীনা প্ৰতিনিধিজনৰ বেগটো পৰীক্ষা কৰিব বিচাৰে যদিও লোকজনে পৰীক্ষণৰ অনুমতি নিদি নিজে চীন দূতাবাসলৈ প্ৰস্থান কৰে। এটা অস্বাভাৱিক বেগক লৈ সৃষ্টি হোৱা এই 12 ঘণ্টাজোৰা দীঘলীয়া ৰুদ্ধশ্বাস নাটকৰ অন্ত পেলাই তাজ হোটেলত ইতিমধ্যে বাহৰ পতা চীন নিৰাপত্তাৰক্ষীৰ অনুমোদনত বেগটো চীনা দূতাবাসলৈ প্ৰেৰণ কৰা হয়। 12 ঘণ্টাজোৰা শ্বাসৰুদ্ধকৰ নাটকখনৰ তেনেদৰেই অন্ত পৰে যদিও বহুতৰেই মনত ৰৈ গ'ল সন্দেহ। কি আছিল চীনা প্ৰতিনিধিগৰাকীৰ অস্বাভাৱিক আকাৰৰ বেগটোত? কিয় বাৰে বাৰে বেগটো পৰীক্ষণত বাধা দিছিল লোকজনে? কূটনৈতিক প্ৰতিনিধিৰ ৰক্ষা কবচ লৈ G20 সন্মিলনত চোৰাংচোৱাগিৰি কৰিবলৈ আহিছিল নেকি চীনৰ প্ৰতিনিধি? নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।